guys, welcome back to my channel. So, आज ये ब्लॉग तो मैं यहाँ पर स्टार्ट कर सकता हूँ. বরখনৰ পৰা ভাসিবলৈ এটা ছাতি নলয় তাই লৈছে টাবেল সো গাইছ এতিয়া আমি পার্লৰ আহি পালো আৰু তাৰ পিছত তাই বাজনীয়ে চুলিখিনি ধুই আছে এতিয়া আৰু বাজনীয়ে মানে আজি স্পেশালি আমাৰ কাৰণে পার্লৰখন খুলিছে আৰু মই ভাবিছো মইও কিবা কৰাই লওঁ নেকি চুলিখিনি মইও চুলিখিনি স্পা কৰাই ললো আৰু স্পা চক নাই এখন যে উৰি আছে একদম মানে ছুপাৰ গাৰ্ল নিচিনা লাগিছে বহুত জমনি আৰু তাৰপিছত মই স্পা কৰিলোঁ স্পা এতিয়া মানে কৰিলোঁ মানে কৰি আছোঁ তাৰপিছত মই অকণমান চুলিখিনিও লেংথটো শ্বৰ্ট কৰি দিম মানে চুলিখিনিও কাটিম সেয়াই আৰু আগফাললৈ চাওঁ লুকটো পৰা চেঞ্জ চ' ৰাইজ এতিয়া মোৰ হৈ গ'ল এতিয়া মই স্পা কৰিলোঁ চুলিখিনি একদম বহুত চফ্ট চফ্ট লাগি আছে আৰু তাৰপিছত হেৰি চুলিখিনি চুটিও কৰিলোঁ অকণমান এতিয়া আৰু ঘৰলৈ বুলি যাওঁ ৰাস্তাত ক'তো নৰখাওঁ আৰু অৰ্বকেইজনীক দেখাম এজনী কিনো পাঁচজনো চাই আছে চব চুলিখিনি কি ধুনীয়া লাগিছে একদম পূৰা ষ্ট্ৰেইট হেৰি আৰু ছকাম বেক টু মাই চেনেল চ' জাষ্ট মই শুই উঠিলোঁ শুই উঠি মুখাত তাৰপিছত চাহ খালোঁ দুপৰীয়া মানে বহুত দেৰি শুইছিলোঁ সাৰা নাপালোঁ গধূলিকৈহে সাৰ পাইছোঁ চ' মই মানে এমেজনৰ পৰা এটা বস্তু অৰ্ডাৰ দিছিলোঁ এইটো কালিয়ে মই পালোঁ কিন্তু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰা নহ'ল আজিহে মই আনবক্সিং কৰিছোঁ আৰু ইয়াত এখন হৈছে লেন্স এটা কম্বো পেক আছিলে আপোনাৰ বিলখনত আমাৰ দামটো পাহৰি থাকিলোঁ প্ৰিপেইড আছিলে মানে 239 239 দুখন লেন্সত 239 ডিস্কাউণ্ট পাই পিনে হৈছে হয় ইমানটো আৰু ব্ৰেণ্ডটোৰ নাম হৈছে আপোনাৰ ছফ্ট আই ৰ'বক দেখিছে ছফ্ট আই এয়া ছফ্ট আই লগতে মানে এটা চলিউশ্যনো দিছে চ' গাইজ এইটো হৈছে আপোনাৰ চলিউশ্যনটো চক ডায়মণ্ড আই বুলি লিখা আছে আৰু এইটো আপোনাৰ ইণ্ডিয়াতে বনোৱা মেড ইন ইণ্ডিয়া আৰু দামটো হৈছে আপোনাৰ 90 টকা আৰু ইয়াত লিখা আছে আপুনি ইয়াক 3 মাহলৈ ইউজ কৰিব পাৰে মানে কি হয় আপুনি আজি যদি পেকেটটো খোলে তেতিয়া অহা 3 মাহলৈকে এই চলিউশ্যনটো মই ব্যৱহাৰ কৰিব পাৰিম পেকেটটো খোলাৰ পিছত এনেই ইয়াত এক্সপায়ৰি ডেটটো লিখা আছে March 2022 সিমানলৈকে এক্সপায়ৰি নহয় এইটো হা আৰু মানে কি চলিউশ্যনটো এইটো কাৰণে দৰকাৰ হয় আপুনি যদি মানে লেন্সখন আপুনি ষ্ট'ৰ কৰিব বিচাৰে ধৰক ষ্ট'ৰ কৰিব বিচাৰিলে তেতিয়া আপুনি পিছলৈও যদি লেন্সকেইখন ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া চলিউশ্যনটো দি পিনে থ'ব পাৰে আৰু মাজে মাজে চলিউশ্যনটোৱে চাফাও কৰি দিব পাৰে লেন্সকেইখন সেইকাৰণে মানে আপোনাৰ চলিউশ্যনটো দৰকাৰ হয় এতিয়া আমি চাওঁ বলক হেৰি পেকেটৰ ভিতৰত কি আছে প্ৰথমতে ভাবোঁ আপুনি চলিউশ্যনটো এইটো হৈছে চলিউশ্যনটো এইটো চাওক চলিউশ্যনটো হৈছে এইটো এইটো বটলত মানে 30 মিলিলিটাৰ আছে হা এইটো দি আপুনি চাফা কৰিব পাৰে লেন্সকেইখন মইশ্চাৰাইজ কৰি ৰাখিব পাৰে প্লাছ আপুনি ষ্ট'ৰ কৰি ৰাখিব পাৰে আৰু সেয়াই এইটো তাৰপিছত আপোনাৰ ইয়াত কিবা আছেনে পেকেটটোৰ ভিতৰত আৰু এটা আপোনাৰ কেচ ফ্ৰী দিছে হা এইটো ইয়াত আপুনি লেন্সকেইখন হেৰি কৰি ৰাখিব পাৰে ষ্ট'ৰ কৰি ৰাখিব পাৰে এল বুলি লিখা আছে দেখিছে ভালছে ল'ব পাৰে অঁ এল বুলি লিখা আছে দেখিছে হা এল মানে কি হৈছে আপোনাৰ যোনখন লেন্স আপুনি বাঁওহাতৰ চকুটোত লগায় সেইখন আপুনি ইয়াত থ'ব পাৰে আৰু ৰাইট চাইডে যোনখন লেন্স ব্যৱহাৰ কৰে সেইখন আপুনি ইয়াত থ'ব পাৰে মানে মিক্স হৈ নাযায় লেফ্ট চাইডৰখন আপোনাৰ ৰাইট চাইডত হৈ নাযায় ৰাইট চাইডৰখন লেফ্ট চাইডত হৈ নাযায় সেইকাৰণে আপোনাৰ এইটো নিজে চিনি পাবৰ কাৰণে এইটো লিখি দিছে আৰু তাৰপিছত এতিয়া আমি চাওঁ লেন্সকেইখন লেন্সকেইখন আপোনাৰ জিৰ' পাৱাৰ ইয়াত কোনো পাৱাৰ নাই হা তাতে আপোনাৰ লেন্সকেইখন জিৰ' পাৱাৰ এইকেইখন চাওক দুটা ৰঙৰ হয় এটা হৈছে আপোনাৰ ব্লু এইটো ব্লু তাৰপিছত নেক্সটখন হৈছে আপোনাৰ গ্ৰে কালাৰ গ্ৰে নিচিনা লগা নাই মাজত মানে আপোনাৰ গ'ল্ডেন হেৰিটো আছে মিডিলখিনিত গ'ল্ডেন আছে আৰু ছাইড বাউণ্ডেৰীটো হৈছে আপোনাৰ গ্ৰে ইয়াতো ছেইম একেই কেনেকুৱা লাগিব মই নাজানো ভাবি দিলে তেনেকৈ কালাৰকেইটাৰ নাম কেনেকৈ লিখা আছে বোধহয় গ'ল্ড লুক ডাৰ্ক ব্লু
এণ্ড গ্ৰে মান্থলি মান্থলি ডিচপজেবল হয়, মানে কি হয় কিছুমান লেন্স আপুনি এবাৰ ব্যৱহাৰ কৰি পেলাই দিয়ে ইউজ কৰিব নোৱাৰে, বা কিছুমান আপুনি এবছৰলৈকে থাকি ব্যৱহাৰ কৰিব পাৰে খোলাৰ পিছত বাৰে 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 ব্যৱহাৰ কৰিব পাৰে এবছৰলৈ, আৰু এইকেইখন হৈছে মান্থলি ডিচপজেবল, মানে এমাহে আপুনি ব্যৱহাৰ কৰিব পাৰে। আজি যদি মই খোলোঁ আজিৰ পৰা ধৰি এমাহলৈকেহে মই এই লেন্সকেইখন ব্যৱহাৰ কৰি থাকিব পাৰিম। চ' সেয়াই আছিলে, চ' এইটো আছিলে আনবক্সিং ভিডিঅ', মানে মই ৰিভিউটো চাগে পিছত দিম ব্যৱহাৰ কৰি কেনেকুৱা লাগিলে, বা মোক শ্বুট কৰিছে নে এখন লেন্সে বেছি শ্বুট কৰিলে নে এখন লেন্সে বা শ্বুট নকৰিব পাৰে, আই ডোন্ট ন' চ' সেয়াই আৰু সেয়াই। চ' আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ আপোনালোকক, যদি আজিৰ ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক দিব আৰু নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মই চিয়'ৰলি শ্বেয়াৰ কৰিম মোৰ লেন্সকেইখন পিন্ধি কেনেকুৱা লাগিলে আৰু লেন্সখন পিন্ধিলে মোক ভাল লাগে নালাগে সেইটো আপুনি ক'ব। চ' আপোনালোকক পুনৰ লগ পাম নেক্সট ভিডিঅ'ত।